Hi, hello. How are you? I'm well. I'm well. I'm well. My name is Namaskar. So, today, I mean, how are you? Hello, my friend. So, hello, my friend. Yeah, I mean, how are you? So, today, that's how many guys are here. So, now, that's why. Yeah, this time, I mean, because the road is very blocked. So, today, actually, what happened? So, I mean, the mountain, what happened? So, I mean, I mean, I'll show you. I'll take you. I'll show you. I'll show you. I'll ใช่ใช่ที่ว่าใช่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 মানে প্রথমবা হিবাসন তো এখান থেকে গাই এনকা গাই মটর মানে জাম হইছে একচুয়ালি কবলে গলে এ সাউসুন এ সাউ মানে বহুত দখাইছো কই কই থাকো চাইছো মানে ইয়া সাপ Guys, আপোনালোকে নদীখন চাওকচোন কিমান ভাল লাগিছে আৰু কি বুলি কয় এই নদীখন চাইছনে মানে এখন দুটা হিলগুটি নদী দেই চলে এই হিলগুটি আহি থাকে আৰু পাহাৰ চাওক পাহাৰ মানে হতেকে কবলৈ গলে বহুত ভাল জেগা ভাল লাগিছে আৰু কথাটো এতিয়া কি হ'ল তাৰমানে এইটো গাড়ীবিলাক ৰখি আছে যে ফিটা লগাই থৈছে ফিটা মানে যাবলৈ দিয়া নাই আগতে কি এখন গাড়ী মানে এনেকৈ পাহাৰ দিয়া নাই পাহাৰ ইয়াত মানে কিবা কাম কৰি আছে দেই একচুৱেলি মানে সিহঁতে কাম কৰি আছে এই ৰাস্তাবিলাক বনাই আছে আৰু এইকাৰণে মানে অলপ হিন্দী চিন্দি পইচা চাগে এখানে যাব দিয়া নাই দেই তাৰপিছত এখান নেকি আপোনালোকে চাই থাকিব এইখন মানে কি হ'ল আগতে এখন নামহিলে দেই এখনো মানে কি হ'ল নামহিবলৈ বিচাৰিছে মানে এখন নামহিব এতিয়া ওপৰত যিহেতু কাম কৰিছিলে এতিয়া মানে শিলগুটি পৰি আছে দেই আপোনালোকে দেখাব পৰা নাই শিলগুটিখিনি অঁতৰাই দিবৰ কাৰণে এখন নামহিলে অলৰেডি দেখুৱা নাইছিলোঁ দেখাব নোৱাৰিলোঁ এতিয়া এইখন মানে আকৌ চাওক আপোনালোকে এই কেনেকৈ নামহি আহিছে সাংঘাতিক দেই কাম কৰিবলগীয়া হয় এতিয়া পিছে মানে আগুৱাইছে আৰু পিছত হয়